नमस्कार एसामी चेनेल यूट्यूब चेनेल आपनालोक सकलके स्वागतम जानाइछो मैं मजिद बंधुसकल पलकते चाहक आज नौटा गुरुत्वपूर्ण खबर। प्रथम तो खबर राज्य निबनवा युवक युवती भल खबर प्रति बसरे 20,000 युवक युवती संस्थापनर व्यवस्था करिब सरकारे। राज्य निबनवा युवक युवती सुखबर दिले राज्य सरकारे प्रति बसरे 20,000 युवक युवती संस्थापनर व्यवस्था करिब सरकारे। राज्य हजार हजार निबनवा युवक युवती प्रदान करा हब प्रशिक्षण टाटा टेक्नोलॉजी लिमिटेडर सहिते राज्य सरकारर चुक्ति 34 पॉलिटेक्निक 43 आईटीआई प्रतिष्ठानक 4.0 आधारत गढ़ी तोला हब। मुठ 77 प्रतिष्ठानक गढ़ी तोला हब सेंटर अफ एक्सिलेंस हिसाबे। प्रशिक्षणर अंतत प्रति बसरे 20,000 युवक युवती प्रदान करा हब कर्मसंस्थापन। ইয়ার বাবে 2,390 কোটির অনুমোদন রাজ্যিক ক্যাবিনেটর। পরবর্তী খবর পবিত্র ঈদের দিনাই বরপেটার জ্যোতিগত জেহাদির সন্দেহত 8 লোকক আটক। বরপেটার ফকরুদ্দিন আলী আহমেদ চিকিৎসা মহাবিদ্যালয় হসপিটালের গাতে লাগি থাকা জ্যোতিগত মঙ্গলবার স্থানীয় রাইজে জেহাদির সন্দেহত 8 লোকক আটক করে আরক্ষীক সমজাই দিয়ে। জ্যোতিগাঁওর ডাক্তর তুতা চৌধুরীর ঘরত ভাড়াতে হিসাবে আসিল এই লোকসকল। স্থানীয় রাইজে জানিবলৈ দিয়া মতে মঙ্গলবাৰে ঈদৰ সমূহীয়া নামাজ পঢ়াৰ সময়ত এই লোকসকলে উক্ত ঘৰটোত এক আলোচনাত মিলিত হৈছিল। এই কাৰ্য প্ৰত্যক্ষ কৰি লোক কেইজনৰ ওপৰত ৰাইজৰ সন্দেহ হোৱাত হুতপোচ কৰোঁতেই ৰাইজৰ ওপৰত আক্ৰমণ কৰে। এই আক্ৰমণত কেইবাজনো লোক আহত হয়। ৰাইজে লগে লগে ঘটনা সন্দৰ্ভত আৰক্ষীক খবৰ দিয়াত আৰক্ষীয়ে লোক কেইজনক আটক কৰি থানালৈ লৈ যায়। আটকাধীন লোক কেইজন বৰপেটা আৰু বঙাইগাঁও জিলাৰ বুলি জানিব পৰা গৈছে। জানিবপৰা মতে আটকাধীন লোককেইজন আহমেদীয়া মুছলিম জামাতৰ সদস্য। এওঁলোক ধৰ্মীয় প্ৰচাৰক বুলি জানিবপৰা গৈছে। ৰাইজে লোককেইজনক জেহাদী কাৰ্যকলাপৰ সৈতে জড়িত থকাৰ সন্দেহ কৰিছে যদিও আৰক্ষীৰ তদন্ততহে আটকাধীন লোককেইজন জেহাদী কাৰ্যকলাপৰ সৈতে জড়িত হয়নে নহয় জানিবপৰা যাব। পৰৱৰ্তী খবৰ তিনিদিনীয়া ভ্ৰমণসূচীৰে গুৱাহাটীত উপস্থিত দেশৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ। বিমানবন্দৰত উষ্মা আদৰণি ৰাষ্ট্ৰপতিগৰাকীক। গুৱাহাটীত উপস্থিত দেশৰ প্ৰথমগৰাকী নাগৰিক তথা দেশৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ তিনিদিনীয়া কাৰ্যসূচী হাতত লৈ মঙ্গলবাৰে বিয়লি বায়ুসেনাৰ বিশেষ বিমানযোগে উপস্থিত হ'ল বৰজাৰ বিমানবন্দৰত। ৰাষ্ট্ৰপতিগৰাকীক বিমানবন্দৰত উষ্ম আদৰণি জনাই ৰাজ্যপাল জগদীশ মুখী, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্ত, বায়ু তথা স্থলসেনাৰ বিষয়াসকলে। বন্ধুসকল তাৰপিছৰ 4 খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ ৰাজ্য চৰকাৰৰ বৃহৎ ঘোষণা মে মাহৰ ভিতৰত সম্পূৰ্ণ হ'ব ৰাজ্যত শিক্ষক নিযুক্তি প্ৰক্ৰিয়া। বিদ্যালয়ত নোহোৱা হ'ব শিক্ষকৰ সমস্যা। রাজ্য সরকারের বৃহৎ ঘোষণা মে মাহের ভিতর রাজ্যত সম্পূর্ণ হব শিক্ষক নিযুক্তি প্রক্রিয়া। বিদ্যালয়ত নোহা হব শিক্ষকর সমস্যা। এজনীয়া শিক্ষকরে চলাই থাকা বিদ্যালয়ের সমস্যা দূর হব রাজ্যত। সম্পূর্ণ মেধার ভিত্তিত হব এই নিযুক্তি প্রক্রিয়া। দক্ষতা আর স্বচ্ছতার রাজ্য সরকারে সম্পূর্ণ করব এই নিযুক্তি প্রক্রিয়া। রাজ্য সরকারের 1,00,000 নিযুক্তির অংশ হিসাবে সম্পূর্ণ হব এই নিযুক্তি প্রক্রিয়া। পরবর্তী খবর মঙ্গলবারে পুনৰ অনুষ্ঠিত হয়েছিল রাজ্য সরকারের ক্যাবিনেট বৈঠক আর এই ক্যাবিনেট বৈঠকত লওয়া হয়েছে কেবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত। আগন্তক 10 মে প্রথমটো বর্ষপূর্তি সম্পন্ন করিব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন রাজ্য সরকারে। ইয়ার বাবে 9 আর 10 মে বিভিন্ন কার্যসূচী গ্রহণ করেছে রাজ্য সরকারে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা সরকারের প্রথম বর্ষপূর্তিত উপস্থিত থাকিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ। ইয়ার পূর্বে মঙ্গলবার জনতা ভবনত প্রথম বছরের কার্যকালের অন্তিমখন ক্যাবিনেট বৈঠকত বহিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। এই ক্যাবিনেট বৈঠকত বহুকেইটা গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করেছে। কি সিদ্ধান্ত গ্রহণ করেছে চাওয়া হোক। ক্যাবিনেট বৈঠকের পিছতে স্বাস্থ্যমন্ত্রী কেশব মহন্তই জনতা ভবনত সদরি করিলে ক্যাবিনেটত গ্রহণ করা সিদ্ধান্তসমূহের বিষয়ে।
মঙ্গলবাৰৰ কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহ হ'ল টাটা টেকনলজিৰ সৈতে মিলি অসম চৰকাৰে নিৰ্মাণ কৰিব 34খন পলিটেকনিক আৰু 43খন আই টি আই। খৰচ হ'ব মুঠ 2390 কোটি টকা আৰু ইয়াৰে 87% খৰচ বহন কৰিব টাটা টেকনলজিয়ে। বাকী টকা খৰচ কৰিব অসম চৰকাৰে। ইয়াৰ দ্বাৰা প্ৰতি বছৰে 20,000 দক্ষতা সম্পন্ন যুৱক যুৱতী লাভান্বিত হ'ব। মঙ্গলবাৰৰ কেবিনেটত জাগিৰোড আৰু কাছাৰ কাগজ কলৰ কৰ্মচাৰীৰ বাবে 308.75 কোটি টকা মুকলি কৰি দিয়ে। লগতে 100 দিনৰ ভিতৰত কাগজ কল দুটাৰ 100গৰাকী কৰ্মচাৰীক চৰকাৰী চাকৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰে ৰাজ্যিক কেবিনেটে। ইয়াৰ লগতে 4খন নতুন মেডিকেল কলেজৰ বাবে 500 কোটিকৈ মুঠ 2,000 কোটি টকাৰ প্ৰশাসনিক অনুমোদন দিয়ে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটে। এই 4 মেডিকেল কলেজ স্থাপন হ'ব বঙাইগাঁও, ধেমাজি, মৰিগাঁও আৰু গোলাঘাটত। কেবিনেটত শুৱালকুছি আৰু পলাশবাৰীৰ মাজত নিৰ্মাণ হ'বলগীয়া দলঙৰ বাবে 31,197 কোটি টকাৰ অনুমোদন দিয়ে। এই দলংখন 4 লেনযুক্ত হ'ব আৰু ইয়াৰ দৈৰ্ঘ্য হ'ব 4.08 কিলোমিটাৰ। চহৰাঞ্চলত নিৰ্মাণ হৈ থকা 116,380টা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ বাবে সা সামগ্ৰীৰ দাম বৃদ্ধিৰ বাবে ৰাজ্য চৰকাৰে অতিৰিক্ত 10,000কৈ টকা আগবঢ়োৱাৰ সিদ্ধান্ত লয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটে। লগতে গুৱাহাটী গেটৱে ঘাটৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে অতিৰিক্ত 289.45 কোটি টকাৰ অনুমোদন দিয়ে। ইপিনে মহাৰাষ্ট্ৰত অসম কমপ্লেক্স নিৰ্মাণ কৰা আৰু আসাম ইনলেণ্ড ৱাটাৰৱেজ লিমিটেড নামৰ এটা প্ৰতিষ্ঠান গঠনৰ সিদ্ধান্ত লোৱা হয় ৰাজ্যিক কেবিনেটত। পৰৱৰ্তী খবৰ। এইবাৰ বিশ্বৰ মুছলমান লোকসকলৰ পক্ষত থিয় দিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন। মুছলমানৰ প্ৰেমত উথলি উঠিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন। মুছলমানৰ বিৰুদ্ধে বৈষম্যমূলক আচৰণ কৰা উচিত নহয়, এই মন্তব্য কৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে। সিংহাৰ বলি হৈছে বিশ্বৰ মুছলমান লোকসকল। সমগ্ৰ বিশ্বতে মুছলমানৰ ওপৰত চলোৱা হৈছে অত্যাচাৰ। ঈদৰ শুভেচ্ছা জ্ঞাপন কৰি এই মন্তব্য কৰে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে। হোৱাইট হাউছত আয়োজিত ঈদৰ অনুষ্ঠানত এই মন্তব্য আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ। ইছলামোফোবিয়াৰ শিকাৰ হৈছে বিশ্বৰ মুছলমান লোকসকল, এইদৰে মন্তব্য কৰে মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেনে। পৰৱৰ্তী খবৰ। পবিত্ৰ ঈদৰ দিনাই যোধপুৰত 2 সম্প্ৰদায়ৰ মাজত ভয়ংকৰ সংঘৰ্ষ। জাৰি কৰা হৈছে কাৰ্ফিউ। ঈদৰ সময়তে স্পৰ্শকাতৰ হৈ পৰিল মুখ্যমন্ত্ৰী অশোক গেহলটৰ গৃহ অঞ্চল যোধপুৰ। মুছলমান লোকসকলৰ পবিত্ৰ উৎসৱ ঈদ উল ফিতৰৰ প্ৰাক মুহূৰ্তত ৰাজস্থানৰ যোধপুৰৰ জালোৰী গেটত এখন পতাকা আৰু লাউড স্পীকাৰ স্থাপনক কেন্দ্ৰ কৰি সৃষ্টি হয় সংঘৰ্ষৰ। 2 সম্প্ৰদায়ৰ মাজত বৃদ্ধি পোৱা উত্তেজনাময় পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি যোধপুৰ চহৰৰ দাংগা প্ৰভাৱিত আৰক্ষী থানা অঞ্চলত কাৰ্ফিউ জাৰি কৰা হৈছে। কাৰ্ফিউ মঙলবাৰে দুপৰীয়া 1 বজাৰ পৰা বুধবাৰে নিশা 12 বজালৈকে ঘোষণা কৰা হৈছে। যোধপুৰৰ উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি চহৰখনৰ প্ৰভাৱিত অঞ্চলৰ চপ্পলত আৰক্ষী আৰু অন্যান্য নিৰাপত্তা বাহিনী মোতায়েন কৰা হৈছে। চহৰখনৰ অন্যান্য সংবেদনশীল অঞ্চলতো আৰক্ষীৰ টহল তীব্ৰতৰ কৰা হৈছে।